নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক নিশ্চয় ভালে আছে, ময়ো ভালে আছোঁ আপোনালোকৰ আশীৰ্বাদত। আজি আমি আলোচনা কৰিব বিচাৰিছোঁ ডাউন চিণ্ড্ৰমৰ বিষয়ে। ডাউন চিণ্ড্ৰমটো এটা ক্ৰমজমেল, যদি ক্ৰমজমৰ ডিফেক্ট থাকে তেতিয়াহ'লে তাত মানে ডাউন চিণ্ড্ৰম হ'ব পাৰে। আৰু যদি কাৰোবাৰ আনফৰ্চুনেটলি ডাউন চিণ্ড্ৰম হয় তেতিয়াহ'লে তাৰ বাবে আমি দুঃখিত। আৰু যদি সেনেকুৱা চাইল্ড আছে তেতিয়াহ'লে এইটোৱে ক'ব লাগিব যে আপোনালোকে ডাউন চিণ্ড্ৰমৰ বেবীটোক সোনকালেই ফিজিঅ'থেৰাপি কৰক। ফিজিঅ'থেৰাপি কৰাৰ লগে লগে ডাউন চিণ্ড্ৰমৰ বেবীটো যথেষ্ট পৰিমাণৰ আপডেট হয়। ফিজিঅ'থেৰাপিৰ লগে লগে তেওঁলোকৰ লগত ইণ্টাৰেক্ট বেছিকৈ কৰিব লাগিব। স্পীচ থেৰাপি ল'ব পাৰে, যদি কথা বতৰা অলপমান দেৰি হয় স্পীচ থেৰাপিও দিব পাৰে। আৰু আপোনালোকে নিজেও ইণ্টাৰেক্ট কৰি থাকিব লাগিব তেওঁলোকৰ লগত। ইণ্টাৰেক্ট কৰি থাকিলে, কথা বতৰা পাতি থাকিলে সিহঁতৰ এনেই ডেভেলপমেণ্ট হ'ব। ডাউন চিণ্ড্ৰমৰ বাচ্চাবিলাক সাধাৰণতে দেৰি দেৰিকৈ কথা ওলায় আৰু দেৰিকৈ খোজকাঢ়ে, সকলো বস্তু দেৰি দেৰিকৈ হয়। কিন্তু যদি আমি সোনকালে তাক ডিটেক্ট কৰিব পাৰোঁ আৰু সোনকালেই ফিজিঅ'থেৰাপি কৰিব পাৰোঁ আৰু স্পীচ থেৰাপি দিব পাৰোঁ, সিহঁতৰ লগত বেছি ইণ্টাৰেক্ট কৰিব পাৰোঁ, সিহঁতৰ লগত আমি লাগি থাকিব পাৰোঁ, তেতিয়াহ'লে সিহঁতে সোনকালেই সকলোবোৰ আয়ত্ত কৰি ল'ব পাৰে। সিহঁতৰ আই কিউ লেভেলটো অলপ কম থাকে, সেইকাৰণে সিহঁতে পটককৈ বস্তুবিলাক ধৰি ল'ব নোৱাৰে। হ'লেও বহুতখিনি যদি বহুত মানে সৰু থাকোঁতে হেৰি হয়, ডিটেকশ্যন হয়, তেতিয়াহ'লে সিহঁত বহুত আগবাঢ়িব পাৰে। আৰু সিহঁতক অকুপেশ্যনেল থেৰাপি দি মানে কিবা এটা কামত নিয়োজিত হৈ যাতে সিহঁতে ৰেচপেক্টেবল লাইফ এটা কটাব পাৰে, তাৰ কাৰণে আমি চিন্তা কৰিব লাগে আৰু তাৰ সেইটো বিষয়ৰ ওপৰত বেছি গুৰুত্ব দিব লাগে। এতিয়া আমি জানো আহকচোন, ডাউন চিণ্ড্ৰম বুলি বাচ্চাটো কেনেকৈ গম পাম? ডাউন চিণ্ড্ৰম বুলি বাচ্চাটো গম পাম আমি তাৰ চকুৰ এইখিনি জেগা অলপমান ফুলা ফুলা থাকিব, আৰু ভৰিৰ যিটো মানে চেণ্ডেল পিন্ধা অংশটো, সেই অংশটো অলপ বহল থাকিব। সাধাৰণতে নৰ্মেল বাচ্চাবিলাকৰ কমকৈ থাকে, কিন্তু ডাউন চিণ্ড্ৰমৰ বেবীবিলাকৰ বহলটো অলপ বেছি থাকে। ঠিক তেনেকৈ আৰু কেইটামান পইণ্ট আছে আপোনালোকৰ বাচ্চাবিলাক, সেইকাৰণে সদায় ডেলিভাৰী হোৱাৰ পিছতেই ডক্টৰক দেখুওৱাটো দৰকাৰ। ডক্টৰক এবাৰ দেখুৱাব লাগে, তেতিয়া ডক্টৰে সেইটো ডিটেক্ট কৰি আপোনালোকক জনাই দিব ডাউন চিণ্ড্ৰম নেকি। আৰু পেচাব পায়খানা সোনকালে কৰে নে নকৰে সেইবিলাকো আপোনালোকে ডক্টৰক ক'ব লাগে আৰু দেখাব লাগে। গতিকে যদি ডাউন চিণ্ড্ৰমৰ বাচ্চা থাকে তেতিয়াহ'লে আপোনালোকে এইখিনি কৰাটো বেছি জৰুৰী।